Lahorighat Eibar Suri Pastakoi Puhoniamo. Lahorighatar Brahmaputra Nodir Balisorot Hongoritohoi, ex Suri Kandar Ghotona. Ghotonar Biborni Mote Bigota Possis January Nihabagot, Guhalit Banitoi Abostat, Ahmad Motinor Duta, Aru Tohur Dinor Tinita Koimo, Surihoi. Rise Hondekora Mote, Saiful Islamor Messi Naure, Lahori Soror Katorpora, Oino Belek Sorot Bikri Kurbanise. A Hondorbot Hondehor Bitit as on Lukok Stani Rise, Hutpusar Babe Atokurise. বর্তমান এই মৌ চুরি সন্দৰ্ভত ভেলেওগুৰি আৰক্ষী থানাত মহৰ গৰাকী এজাহাৰ দাখিল কৰিছে অতি সোনকালে আৰক্ষী অনুসন্ধান কৰি মৌ কেইটা উদ্ধাৰৰ লগতে চুরি কাণ্ডৰে জড়িত লোকজনক শাস্তি বিহিবলৈ অনুৰোধ জনাইছে পৰিয়ালবৰ্গই টুটুল মৌ মানে পাঁচটা আনিছিলে দুটা মানে মানে তারপরে মানে এটা মানে জাপি জপি মানে পানীত পৰা পিছত হেতো মানে আনা নাই বা তোলা নাই হেতো পাঁচটা লৈ গল মোৰ তিনিটা আছিল মোৰ নাম তোহৰুদ্দিন হয় আৰু বাকি লগৰ জনৰ আছিল এই দুটা তাল আছিল আব্দুল মতিন কালি আমি হাসুক পালো নদীত নদীর তাক ধরে আনিলো আনার পিছতে সি কয়ে আছে দাদা মৈশুর নয় মৈশুর কেটা আছে মানে হসা হসাকে কই দিন সন্ধান পাইছে সি কলে সন্ধান আগতেও পাইছো আমি যে কেটা লইছে বলি আমি আজমেরত মোহ রাখি আছো ৰাতি নিয়ৰ পৰি আছে সেইটো কাৰণে মহটো জংগলত বান্ধি থৈছোঁ ঘৰৰ লগতেই তাৰ পৰা আমাৰ পাঁচটা মহ চুৰি লৈ গৈছে পঁচিছ তাৰিখে বুধবাৰে দিনগত ৰাতি আপোনালোকে কেতিয়া গম পালে মই ৰাতিপুৱা যাই পেলাই গম পাইছোঁ যে ৰছা কাটি পেলাই লৈ গৈছে নৌকাত উঠাইছে যে সেইটো দাগ পাইছোঁ আমি হয় নেকি অঁ আমি ছাৰ জানো এইটো মোৰ নৌকা আছে চাইকেলৰ নৌকা আছে এইটো মিচিং নৌকা সি আৰু ৰাতি সাত বজাত মোৰ নদীৰ ঘাটত গৈছে গৈ কিনে কৈছে তই যা এই বাড়ি যাম মই কিবা মহো আনিম এইটো ফৈজুল লতিফ আৰু চাইকেল আৰু এটা সৰু ল'ৰা এইটো নামটো আমি নাজানো এইটো চাইকেলৰ নৌকাত পানী চানী সিঁচে এইটো পানী উঠাই যায় এইটো ফেলাই আৰু পানীটো সি গৈছে গৈ কিনে কৈছে যে যা মহো আনো পিছত আমি যোৱা নাই মই কৈছোঁ যে আমি নাযাম তোমালোকক কি কৰিবা তুমিলোক কৰক পিছত চাইকেলৰ নৌকাটো লৈ গৈছোঁ গৈ কিনে তেৰা মহটো আনিছে এইটো মই জানো আমি তো তাক যোৱা টাইমত মই নৌকাত বহি ৰৈছোঁ সি তিনিজন চাৰিজন এটা সৰু ল'ৰা এইটো পানী সিঁচিবলৈ একদম সৰু নহয় এইটো ডাঙৰি আছে আৰু তিনিজন লতিফ চাইকেল আৰু তিনিজন নৌকাটো লৈ মহ আনিছে মহটো সিহঁতে আনি এইটো কাটিছে এইটো বস্তা ভৰি কাটিছে অঁ এটা বস্তা ভৰি কাটিছে আর বাকিকেইটা সেই ওজনত ক'ত ক'ত দিছে সেইটো মই সিহঁতে জানিব ক'ত দিছে আৰু মই জানিছোঁ শুনিছোঁ সেই দিব বুলি ওজনত দিব বুলি শুনিছোঁ হ'লে মই দেখা নাই ক'ত দিছে আপুনি আপুনি কি তাৰ সিহঁতৰ লগত জড়িত হৈ আছে সিহঁতো মাতিছে মোক যাবলৈ মোক কৈছে আমি নাযাওঁ তোমালোকক ক'ত যাবা তুমি যাওঁ আমি নৌকাটো নিদিওঁ আমাৰ নৌকা বিয়া আছে নৌকা বা এই চাইকেলৰ নৌকা লৈ কি লতিফ ফৈজুল চাইকেল সি মই চানিছে News Desk Report, Aditya.